নির্বাচনী বতৰত ৰাজনৈতিক নেতাই চোলা সলোৱাৰ দৰে সলাইছে দল। প্ৰথমে অগপ, তাৰ পিছত কংগ্ৰেছ। কিন্তু প্ৰাৰ্থিত্বৰ আশাত নিশাটোৰ ভিতৰতে দলৰ কৰ্মীয়ে গম নোপোৱাকৈ বিপিএফ দলৰ প্ৰাৰ্থিত্ব লাভ। নেতাৰ এনে আদৰ্শহীন চৰিত্ৰত অতিষ্ঠ হৈ এইবাৰ কৰ্মীয়ে সবল দলে যোগদান কৰিলে বিজেপিত। এনে ঘটনা সংঘটিত হৈছে 65 নং কলাইগাঁও বিধানসভা সমষ্টিত। সমষ্টিটোত বিপিএফ দলৰ প্ৰাৰ্থিত্ব লাভ কৰা দুৰ্গাদাস বড়োই কিছুদিন আগলৈকে আছিল কংগ্ৰেছ দলৰ নেতা। বিগত 30 বছৰ ধৰি গুৱাহাটী মহানগৰীত বাস কৰা পানেৰী সমষ্টিৰ দুৰ্গাদাস বড়োৱে কিছুদিন আগলৈকে কলাইগাঁও সমষ্টিৰ পৰা কংগ্ৰেছৰ পৰা টিকট বিচাৰি কুচকাৱাজ আৰম্ভ কৰিছিল। পিছে দলীয় কৰ্মীৰ আশাত চেঁচাপানী ছটিয়াই বড়ো নিশাটোৰ ভিতৰতে দলৰ আদৰ্শক জলাঞ্জলি দি বিপিএফ দলৰ প্ৰাৰ্থিত্ব লাভ কৰে। বড়োৰ এনে চৰিত্ৰক ধিক্কাৰ দি শুকুৰবাৰে দলং জিলা কংগ্ৰেছৰ সাধাৰণ সম্পাদক কুলেন ডেকাৰ নেতৃত্বত প্ৰায় 100 কৰ্মীয়ে বিজেপি দলত আনুষ্ঠানিকভাৱে যোগদান কৰে। উল্লেখযোগ্য যে দৰং ওদালগুৰি জিলাত বহু ঘাট প্ৰতিঘাটৰ মাজেৰে কুলেন ডেকাই প্ৰায় 35 বছৰ ধৰি কংগ্ৰেছ দলত সেৱা আগবঢ়াই আহিছিল। কলাইগাঁও বিধানসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী মধুৰাম ডেকাৰ বাসগৃহত অনুষ্ঠিত হোৱা যোগদান সভাত এইসকল শোভিত কৰ্মীয়ে ডিঙিত গেৰুৱা বস্ত্ৰ পৰিধান কৰে। সাংবাদিকৰ আগত তেওঁলোকৰ মন্তব্য, শীঘ্ৰে যোগদান কৰিব আৰু বহু কংগ্ৰেছ কৰ্মীয়ে হল এই কথাখিনি হয়তো আপোনালোকে আমাৰ ফালৰ পৰা জানিব বিচাৰিছে। আমি অতি দুখেৰে ক'ব লাগিব, কংগ্ৰেছৰ নীতি আদৰ্শ এটা ইমান মানে বেয়া চৰিত্ৰ কিছুমান লুকাই আছে। এই কথাবিলাক তাৰমানে আমি উপলব্ধি কৰি আহিছিলোঁ। ইমান দিনে তাৰমানে আমাৰ অসমৰ কংগ্ৰেছৰ বহুত কৰ্মীয়ে তাৰমানে হতাশাত ভুগি থাকিল। কোনো আঁচনি টকাবিলাক তেওঁলোকৰ মধ্যভোগীৰ হাতত মেম্বাৰ দি দিয়ে, আঁচনি টকাবিলাক ব্যক্তিগত যিবিলাক বেনিফিচিয়াৰী টকা আহে সেইবিলাক মেম্বাৰবিলাকে নিজৰ ঘৰৰ মানুহখিনিক দি উঠি আমাৰ কৰ্মীসকলক যেনেকুৱা বিচলিত কৰি আহিছে, ঠগাই আহিছে, সেইবিলাক আজি আমি মৰ্মে মৰ্মে উপলব্ধি কৰিব পাৰিছোঁ। আৰু 5টা বছৰত বিজেপি চৰকাৰখনে অসমত কি কৰিছে সেইবিলাক আমি তন্ন তন্নকৈ লক্ষ্য কৰিছোঁ। যিহেতু আমাৰ বিৰোধী দল আছিলে তেতিয়ালৈকে, আজিৰ আগলৈকে যে তেওঁলোকৰ কৰ্ম আদৰ্শ যিবিলাক নীতি নিয়ম আমি দেখি আচৰিত হৈছিলোঁ। এনেকুৱা এটা এখন চৰকাৰ অসমত আহিছে যিখন চৰকাৰে নেকি ধনী দুখীয়া সকলোকে জাতি ধৰ্ম নিৰ্বিশেষে প্ৰত্যেককে যেনেকুৱা সমান সুবিধা দি আহিছে। আচলতে আমি তেখেতসকলৰ এই কৰ্মকাৰ্যত আমি অনুৰোধিত হৈ আমি আজি কংগ্ৰেছ দলৰ পৰা ত্যাগ কৰি আজি বিজেপিত যোগদান কৰিছোঁ। তাৰ লগতে আৰু এটা আমাৰ খবৰ কথা আছে, চাওক আমাৰ কলাগাঁও সমষ্টি আজিলৈকে আমাৰ কোনো MLA জিকা নাই, সেইটো ডাঙৰ কথা নহয়। কিন্তু প্ৰত্যেকবাৰতে আমাৰ স্থানীয় মানুহ এজনকতো নিদিয়ে, এইবাৰ আকৌ এইবেলি এনেকুৱা কৰিলে আমাৰ কংগ্ৰেছৰ হৈ খাটি খাটি লাষ্ট তাৰিখত আমাৰ টিকেট প্ৰত্যাশী ব্যক্তিজনে গৈ বিপিএফত যোগদান কৰি কংগ্ৰেছৰ যিটো সন্মান হানি কৰিলে, এইটোত আমি কংগ্ৰেছৰ কলাগাঁও কংগ্ৰেছে কোনো কাৰণত মানি ল'ব নোৱাৰিলে আৰু নোৱাৰে আৰু ভৱিষ্যতেও নকৰে। সেইকাৰণে গোটেই কলাগাঁৱৰ অন্তত টেঙাবাৰীৰ পৰা সদূৰ নামখলা খৰিয়াবাৰীলৈকে সকলো কৰ্মীৰ লগত একগোট হৈ আমি কংগ্ৰেছ দল ত্যাগ কৰাৰ এটা সিদ্ধান্ত লৈছোঁ। যিটো দলৰ নীতি আদৰ্শৰ প্ৰতি সন্মান জনাব নাজানে সেইখন দলত থাকি যে একো লাভ নহ'ব, সেইবিলাক আমি মৰ্মে মৰ্মে উপলব্ধি কৰি ভাৰতীয় জনতা পাৰ্টী তথা আমাৰ বিজেপি চৰকাৰখনৰ কৰ্মকাণ্ডই যিটো মানুহক উন্নতি পথত আগবঢ়াই নিছে, আজি মহিলাসকলক চাওক প্ৰত্যেকৰ একাউণ্টছত যিবিলাক টকা সোমাইছে অন্ততঃ একো দিব নোৱাৰিলে অন্তত ল'ৰা ছোৱালীখিনিক সাধাৰণভাৱে হ'লেও কাপোৰ কানি এযোৰা বা বতৰত কিবা এটা দি হ'লেও মনত তৃপ্তি দিব পাৰিছে। কিন্তু কংগ্ৰেছৰ দিনত একোতো দিব নোৱাৰিলেই, আনকি তাৰমানে নিজৰ মহিলাখিনিয়ে নিজৰ মানে এই আপোনাক গালত ঘঁহা মানে হেৰি পাউডাৰখিনিও কিনিব নোৱাৰিলে। কিন্তু এতিয়া এতিয়া চাওক। নমস্কাৰ, আপোনালোক আটাইকে মই ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আজি আপোনালোকে দেখিবলৈ পাইছে কেইবাদিন ধৰিও আপোনালোকে নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈ আছে আৰু নিৰ্বাচনী প্ৰচাৰৰ ক্ষেত্ৰত ৰাইজে এতিয়া কেনেকুৱা ধৰণে কাক সঁহাৰি দিছে মই বিশেষ ক'বলগীয়া নাই। কিন্তু মই এটা কথাই ক'ম, কলাইগাঁও ৰাইজে ভাৰতীয় জনতা পাৰ্টীক আপোন কৰি লৈছে, আঁকোৱালি লৈছে। আগন্তুক দিনত ভাৰতীয় জনতা পাৰ্টীৰ ইয়াৰ পৰা প্ৰাৰ্থী 100% জয় হৈ যাব। আৰু আজি যে যিটো যোগদান অনুষ্ঠান হ'ল, আজি নহয় যোৱাকালিও এটা ডাঙৰ যোগদান অনুষ্ঠান হৈ গৈছে, যিটো অনুষ্ঠানত 100ৰ ওপৰত আমাৰ বিপিএফ কাৰ্যকৰ্তা ইয়াত যোগদান কৰিছিল। আজিও মোটামুটি 50ৰ ওপৰত
কংগ্রেস কার্যকর্তায় যোগদান করেছে আর এই যোগদান অনুষ্ঠানটা এখেতকলে কোয়ার নিচিনা ইয়াত আমি কংগ্রেস শূন্য করে দিম। কালি বিপিএফর কার্যকর্তাবিলাক কৈছে যে আমি কলাইগাঁও সমষ্টিত বিপিএফ শূন্য করিম, যে হয়তো কিছু দুয়ে থাকিব কিন্তু আমি মোটামুটি বিপিএফ শূন্য করিম বলে তেওঁলোকে প্রতিজ্ঞাবদ্ধ হয়েছে। আমালোক কৈছে যে আমি বিপিএফর নকল আগতে বিপিএফে যা কাম কাজ করেছে, আগর বিধায়কে যা কাম কাজ করেছে তেওঁলোকে সেই কাম কাজত সম্পূর্ণরূপে অসন্তুষ্ট আর তেওঁলোকে রাইজক সন্তোষ দিব পৰা নাই। উন্নয়নের কামকে ধরে যা কাম করেছে, রাস্তা ঘাটকে ধরে যা কাম করেছে, কোনো রাস্তা ঘাটক একো মানে কামে নকরলে গোটাই জরজীর্ণ অবস্থা রাস্তা ঘাটর, এইবিলাক লৈ তেওঁলোক রাইজর বহুত কার্যকর্তা সকলে বিপিএফর কার্যকর্তা সকলে বহুত কথা শুনবলগী হয়। তেওঁলোকে এতিয়া জনসাধারণের মাজত যাব নোৱাৰা হৈছে যে বিগত বছরকেইটা বিপিএফে কি করলে। গতি আমার এই যোগদান অনুষ্ঠান আমার চলি থাকবে, আমার প্রদ্যুম্ন দত্ত আমার এই যোগদান অনুষ্ঠানত বিশেষ একটা দায়িত্ব দিয়া হয়েছে। এটা পোস্টেল যা ভোট হবো সেইটাও দায়িত্ব দিয়া হয়েছে। গতি আমার বিভিন্ন দলে আমাক এতিয়াও যোগদানের কারণে আমাক যোগাযোগ করেছে, আমার সদায় এনেকা যোগদান অনুষ্ঠান চলি থাকিব যেতালেক আমার নির্বাচন বিধি মানে নির্বাচন আমার প্রচার শেষ নহয় তেতালেক আমার যোগদান অনুষ্ঠান চলি থাকিব। আমার নন বিটিএডি পার্টত এতিয়াও আমার হাজার হাজার বিপিএফ কর্মী যোগদান করার কারণে রেডি হয়েছে। আপনার দেখি পাবলে কালি পরহির ভিতরে আকো তাত আমি ইয়াত নকরো, তাতো ইয়াত ইমান জায়গা নাই, তাত আমি করার কারণে চেষ্টা করে আসো, আমি প্ল্যানিং বনায় আসো। গতি আগন্তুক দিনত ইয়াত বিপিএফ আর কংগ্রেস মানে কোনো অস্তিত্ব নহয় যাব ইয়াত এই কলাইগাঁও সমষ্টির। আর মই ভারতীয় জনতার প্রার্থী হিসাবে ইয়াত কলাইগাঁও সমষ্টির পৰা বহু সংখ্যক ভোটত জয়যুক্ত হয়ে ইয়াৰ পৰা মই অসমৰ বিধানসভাত প্রতিনিধিত্ব করিম এইটো খাটাং। উদালগুৰিৰ পৰা মুস্তাফিজুর রহমানৰ রিপোর্ট, নিউজ নেক্সট। সগৌরবে যা 17 বছর ধরে সোনাপুর অঞ্চলত রাইজর সেবার মানসেরে হোটেল ব্যবসায় আরম্ভ করা অন্যতম এজন অসমীয়া ব্যবসায়ীর কষ্টর ফসল দিলাইট ধাবা। সদায় থলুয়া খাদ্যর উপর গুরুত্ব দিয়া এইখন ধাবাত থালি একেবারে কম মূল্যত উপলব্ধ। সুস্বাদু খাদ্য সম্পূর্ণ ঘরুয়া রুচি সমৃদ্ধ এসাজ খোৱাৰ আপুনি ইচ্ছা করেছে নাকি? তেন্তে আহক সোনাপুরের দিলাইট ধাবালৈ, যত পাব সকলো ধরনের উৎকৃষ্ট মানের খাদ্য সম্ভার। যোগাযোগ করক 9954277793 অথবা 9859137917।